তিতাবৰ তিনিআলি ৰাজপথত 13 আগষ্টৰ নিশা অভব্য আচৰণৰ অভিযোগত তৃতীয় অসম আৰক্ষী বাহিনীৰ 4গৰাকী কনিষ্টবলক তাৎক্ষণিকভাৱে চাকৰিৰ পৰা কৰা হৈছিল নিলম্বন। 4গৰাকী কনিষ্টবল কৰ্তব্যৰত আৰক্ষীৰ লগত সুৰামুক্ত হৈ তৰ্কাতৰ্কিত লিপ্ত হৈছিল। ইমানেই নহয়, আৰক্ষীৰ সন্মুখতে প্ৰাক্তন আছুকৰ্মীকো গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল তৃতীয় অসম আৰক্ষী বাহিনীৰ 4জন জোৱানে। ইপিনে নিলম্বন কৰা 4 তৃতীয় অসম আৰক্ষীৰ কনিষ্টবল ক্ৰমে কল্যাণজ্যোতি ডাঙৰীয়া, কৃষ্ণ বসুমতাৰী, অনুপম গগৈ, হৰিপ্ৰসাদ কুৰ্মী। তিতাবৰৰ পৰা চন্দন কলিতাৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।